নমস্কাৰ বন্ধুসকল, স্বাগতম জনালো অন্য এটা ভিডিঅ'লৈ। বৰ্তমান আছো যোৰহাটৰ এখন নতুন ৰিজৰ্ট ৰ'জ গাৰ্ডেন, আৰু বৰ্তমান আছো ৰ'জ গাৰ্ডেনৰ ভিতৰত এটা সৰু কটেজ, পুখুৰীৰ মাজত আছে কটেজটো। এইটো হৈছে কটেজ, আৰু এইখন আছে যোৰহাট চায়েন্স কলেজৰ ওচৰত, আৰু মোৰ পাছফালে লিখিছে এইটো এটা কটেজটো আছে এটা পুখুৰীৰ মাজত। এইটো পুখুৰী, আৰু ইয়াতে মাছো জীয়াই থোৱা আছে। চ' ব'লক আজি ভিডিঅ'টো আৰম্ভ কৰোঁ এতিয়া। গোটেইখন গোলাপ ফুল ফুলি আছে, গোলাপ ফুল চাহ হওক। আজি যোৰহাটৰ ৰ'জ গাৰ্ডেন, আৰু এইপিনে মানুহজন পাইছো। থেংক ইউ। মানে ইমান ৰ'দ দিছে, এতিয়া ছাতি লৈ এতিয়া ৰ'জ গাৰ্ডেন চাওঁ দে, গোলাপ ফুল চাওঁ ব'লক। ইমানখিনি গোলাপ ফুল ফুলি আছে। আৰু তোমাৰ এতিয়া কেনেকুৱা লাগিছে গোলাপ ফুলখিনি দেখি? মোৰ ভাল লাগিছে, আৰু আপোনাৰ নিৰাপত্তা যি কি নহওক, আৰু এইখন চাওক, এখন গেট এখন গৈ থোৱা আছে, ছাতি দি থৈছে। বৰ্তমান লতা গোলাপ এজোপা দুজোপা। আৰু এতিয়া চাওঁ আহক ইয়াৰ গোলাপ ফুলবোৰ, যিহেতু নামটো ৰ'জ গাৰ্ডেন, আৰু ইয়াতে প্ৰায় 70-বিধমান গোলাপ ফুল আছে। বিভিন্ন ৰঙৰ গোলাপ ফুল, সৰু ডাঙৰ কিমান আছে গোলাপ ফুল তাৰে অলপ চাই লওঁ আহক। আৰু ইয়াতে আছে এপাহ চাওক, আৰু বহুত আছে। চ' এতিয়া গোলাপ ফুল চাই লওঁ। বগা গোলাপ হয়, অকণমানি অকণি বগা গোলাপ। এইটো হৈছে অকণমানি অকণি, এইটো হৈছে এইটো পিংক কালাৰ, আৰু আছে আৰু এইটো হৈছে ৰেড কালাৰ। চাওক ইমান ডাঙৰ এপাহ গোলাপ। আৰু এইটো চাওক পুৰা ৰঙা একদম ৰেড কালাৰ পৰা গোলাপ। আৰু আছে, আৰু এইটো আৰু এটা আছে বৰ ধুনীয়া কালাৰ এটা, মানে ভাল লাগিছে এইটো চাওক। আৰু এপাহ আছে, এপাহ ফুল ফুলি আছে। আৰু সন্মুখত এখন আছে ৰেষ্টুৰেণ্ট, আৰু ইয়াতে আপোনালোকে খাব পাৰিব। ইয়াতে পাব আপোনালোকে অসমীয়া থলুৱা খাদ্য। দেখাই দিছোঁ ৰেষ্টুৰেণ্টখন, এটা ধুনীয়া স্পেচ আছে। আৰু চাওক না, ইমান এটা ডাঙৰ এৰিয়া, 15 বিঘা মাটিৰে জোৰা এখন ৰ'জ গাৰ্ডেন। এই বছৰ আৰম্ভ কৰিছে, কিন্তু পিছৰ বছৰলৈ ভাবি চাওক, যেতিয়া অহা বছৰ যেতিয়া সম্পূৰ্ণ গোলাপ ফুলিব, তেতিয়া কিমান ভাল লাগিব কল্পনা কৰক। মুখত যে এয়া দেখিছে, ইয়াতে হেনো অৰ্কিড গাৰ্ডেন গাব। এতিয়াও অৰ্কিড ৰুইছে, যিহেতু অৰ্কিড ফুলিবলৈ সময় লাগে। অহা বছৰ বা পিছৰ বছৰ অৰ্কিড ফুলিবগৈ সম্পূৰ্ণকৈ, সেই সময়ত ভাল লাগিব অৰ্কিডখিনি চাই। আৰু ব'লক ফুৰো আৰু চাওঁ অলপ। ৰ'জ গাৰ্ডেন নৰ্থ ইষ্টৰ প্ৰথমখন বুলিয়ে কৈছোঁ, যোৰহাটতো প্ৰথমখন। যোৰহাটত এটা নতুন জেগা ওলাইছে ৰ'জ গাৰ্ডেন, আৰু ইয়াৰ এড্ৰেছটো কৈ দিছোঁ আগৰবাৰ। যোৰহাট চেনিজান চায়েন্স কলেজৰ ওচৰতে ডাঙৰীয়া আলি বুলি কয়। ডাঙৰীয়া আলিদি সোমাই আহিলে পাব আপোনালোকে ৰ'জ গাৰ্ডেন, বা আপোনালোকে যদি গুগল মেপ চাৰ্চ কৰে তাতো মেপ চাইও আহিব পাৰিব এই ৰ'জ গাৰ্ডেনখনলৈ। আৰু এতিয়া আহিছোঁ ৰ'জ গাৰ্ডেনৰ চিলড্ৰেন পাৰ্কখনৰ ফালে, আৰু ইয়াতে কেইবাটাও চেল্ফি পইণ্ট আছে। এইকেইটা আছে চেল্ফি পইণ্ট, কেইবাটাও বনাই থোৱা আছে। এইফালে নাঙল জ্বলি আছে, আৰু এইটো সেইফালে এটা চেল্ফি পইণ্ট বনাই দিছে। আৰু সেইফালে মুখা এখন আছে, আৰু এইফালে এখন আছে পেইণ্টিং এখন আছে। পেইণ্টিংখন কাৰ চাওক, আৰু পেইণ্টিংখন আঁকিছিলে, লিখাই আছে লৱণজিৎ বৰা। পেইণ্টিংখন আঁকিছিলে, খুব ধুনীয়া লাগিছে পেইণ্টিংখন। আৰু সেইফালে আছে চিলড্ৰেন পাৰ্কখন। ব'লক সেইফালেও যাওঁ এতিয়া। আৰু এইটো এটা ট্ৰি হাউচ টাইপ বনাই থৈছে খুব ধুনীয়াকৈ। এতিয়া চানিবলৈ ইয়ালৈ যায়, উঠে অথনিৰ পৰা কৈ আছে উঠো। চবলৈ এতিয়া ট্ৰি হাউচৰ ওপৰলৈ যাওঁ। আৰু এতিয়া খেলি মেলিটো কি হ'ল, গোটেইখন চাৰিওফালে ঘূৰিলো বোলো, ওপৰত উঠো দুইটাই, কিন্তু উঠিবলৈ একোৱেই নাই। আৰু এতিয়া ইয়াত যাওঁ, এতিয়া অকণমান গম পাইছে আৰু অকণমান এতিয়া ওপৰলৈ উঠি আহিছোঁ। এতিয়া অকণমান খেলিছোঁ। ৰেডি, 1 2 3 go।
আৰু যেতিয়া এখন চিলড্ৰেন পাৰ্ক আৰু ইমানখিনি খেল খেলিলো যেতিয়া জোলনাখনো নেখেলাগে কেনেকে যাওঁ সেইফালে সিও ব্লগ কৰি জোলনা খেলি আছে ময়ো ব্লগ কৰি জোলনা খেলি আছো মানে আজি উমলিছো আৰু তাকে একদম সৰু কালটোলৈ মনত পৰি গৈছে একদম বুঢ়াকেইটা আহিছো যিহেতু মানে সৰুতে কিমান খেলিছিলো মনত নাই এতিয়া বুঢ়া হৈ খেলিছো বুঢ়া হৈ মনত পৰিছে ন অনুভৱটো কোৱা এতিয়া অনুভৱ মানে কি ক'ম আৰু খুব ভাল একদম সৰু কাললৈ মনত পৰি গৈছে আৰু চিলড্ৰেন পাৰ্ক চালো চিলড্ৰেন পাৰ্ক চাই এখন সৰু এখন বাগান এতিয়া বাগানৰ মাজেৰে আকৌ আহিছো গোলাপ ফুল চাবলৈ আৰু কৈছে গোলাপ ভেৰাইটিজ আছে বিভিন্ন ৰঙৰ বিভিন্ন চাইজৰ সৰু ডাঙৰ আৰু এইখিনি গোলাপ বাহিৰৰ পৰা আহিছে কলকাতা দিল্লী চণ্ডীগড় মানে অসমৰ বাহিৰৰ পৰা আহিছে গোটেই গোলাপখিনি আৰু এয়াও চাওক বিভিন্ন ৰঙৰ গোলাপ আছে আৰু এইজোপা চাওক গছ এজোপা কিন্তু গোলাপ ফুল ফুলি আছে কালাৰ দুটা এইটো চাওক এইটো মিক্স কালাৰ কিন্তু সঁচাই ক'ব লাগিব মানে খুব ভাল লাগিছে এনেও ভাল লাগে গোলাপ ফুল কিন্তু ইয়াত যিমান ৰঙৰ গোলাপ ফুল দেখিছোঁ প্ৰত্যেক জোপাই ভাল লাগিছে কি ক'ম আপোনালোকক ৰিজৰ্ট ৰ'জ গাৰ্ডেন আপোনালোকক সম্পূৰ্ণকৈ দেখাব চেষ্টা কৰিলোঁ যিহেতু এতিয়াও কাম বাকী আছে বহুত গোলাপ ফুল এতিয়া ফুলি আছে কিন্তু আৰু গোলাপ ফুল লগাব মানে এই বছৰত 23ৰ শেষত নৱেম্বৰ ডিচেম্বৰত আহিলে আৰু গোলাপ ফুল আপোনালোকে দেখিবলৈ পাব খুব এটা ধুনীয়া জেগাও বহুত আছে চ' আপোনালোকে আহিব পাৰে যোৰহাট এটা নতুন জেগা যোৰহাট অৱশ্যে যোৰহাটবাসী বুলিয়ে নহয় গোটেই অসমৰ বাবে এটা নতুন জেগা যোৰহাটত ওলাইছে আপোনালোকে আহিব আৰু ইয়াৰ এণ্ট্ৰি ফিজ কিমান 50 টকা মাত্ৰ 50 টকা বেছিও নহয় মাত্ৰ কাৰ পাৰ্কিং ফ্ৰী আৰু সেইখন এখন ৰেষ্টুৰেণ্ট ধুনীয়াকৈ 50 টকাত ইয়াত সোমাই ধুনীয়াকৈ খাই বৈ যাব পাৰিব অসমীয়া থলুৱা খাদ্য এসাঁজ আৰু সেয়া বাৰু আকৌ এদিন দেখাম ইয়াত কি খানা পায় আছিলে ভিডিঅ'টো আৰু যদি ভাল লাগে ভিডিঅ'টো লাইক এটা কৰিব কমেণ্ট কৰিব যদি ইউটিউবত চাইছে তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু যদি ফেচবুকত চাইছে তেন্তে পেজটো ফ'ল' কৰিব আকৌ এটা নতুন ভিডিঅ' লগ পাম তো তিলেন দাদা বাই বাই